নির্বাচনৰ পূৰ্বে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত মুঠ 5,550টা আৰু মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত 8,980টা শিক্ষকৰ পদৰ বাবে ইতিমধ্যে অৰ্হতা সম্পন্ন প্ৰাৰ্থীৰ পৰা আবেদন বিচাৰি যিটো বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল আৰু তেতিয়া নিৰ্বাচনী আচৰণ বিধি উকলি যোৱাৰ পাছত এই পদসমূহ পূৰণৰ কথা কোৱা হৈছিল যদিও আজিলৈকে এই পদসমূহ কিন্তু খালী ইয়াৰ আমাৰ আবেদন গ্ৰহণ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ল এতিয়া আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব এই দুই এদিনৰ ভিতৰতে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়াটো কমপ্লিট হ'ব তাৰ লগে লগে আপোনাৰ মেৰিট লিষ্ট প্ৰভিজনেল যি মেৰিট লিষ্ট হয় প্ৰভিজনেল মেৰিট লিষ্টটো ওলাব আৰু একেটা সময়তে নতুন বিজ্ঞাপনটো প্ৰকাশ পাব মানে পেৰেলেলভাৱে পেৰেলেলি আৰু আমি সময়সীমাটো এনেকুৱা কৰি দিম যে যিসকল যদি কোনো মেৰিট লিষ্টত এইখন তালিকাত তেওঁলোক নিৰ্বাচিত নহয় ইমিডিয়েটলি যাতে তেওঁলোকে দ্বিতীয়খন দ্বিতীয়টো বিজ্ঞাপনৰ এগেইনষ্টে আবেদন কৰিব পাৰে কাৰণ তেওঁলোকৰ প্ৰফেচনেল কোৱালিফিকেশ্যন আছে টেট পাছ কৰি থৈছে আৰু তেওঁলোকে ডি এল এড পাছ কৰি থৈছে মোলৈ বহুত মেছেজ আহি আছে ছাৰ দুদিনৰ কাৰণে আমি এপ্লাই কৰিব নোৱাৰিলোঁ অৰ্থাৎ যিদিনা লাষ্ট ডেট আছিলে এপ্লিকেশ্যন কৰাৰ তাৰ দুদিন পাছত তেখেতৰ চিটেটৰ ৰিজাল্ট ওলাইছে গতিকে তেওঁ আবেদন কৰিব নোৱাৰিলে গতিকে পৰ্টেলটো আকৌ খুলি দিয়ক যে মই পৰ্টেলটো খুলি দিয়াৰ লগে লগে যিসকলে অলৰেডি আবেদন কৰি থৈছে মই পৰ্টেল খুলি দিলে তেওঁলোক হাইকোৰ্টত গুচি যাব এতেকে যিসকলে দুদিন পাছত বা লাষ্ট ডেটৰ পাছত যিসকলে টেট পাছ কৰিছে তেওঁলোকে এই আমাৰ আগষ্ট ছেপ্টেম্বৰত প্ৰকাশ পাবলগীয়া বিজ্ঞাপনত তেওঁলোকে আবেদন কৰিব পাৰিব এতিয়া আমি ইতিমধ্যে কথা পাতিছোঁ যে আগতীয়াকৈ যিটো বিজ্ঞাপন